অভিনেত্রী বৰহাৰণী বিষয়া আৰু বৰহাৰণী বিষয়া স্বামী ভাস্কৰ বৰুৱাৰ মাজত কাজিয়া। শুনি আচৰিত যেন লাগিলেও গাড়ীৰ ভিতৰতে লাগিল দুয়ো কাজিয়া। এয়া আমি কোৱা কথা নহয়, এয়া কৈছে বৰহাৰণী বিষয়াই নিজ মুখেৰে। আপোনালোকে ভয় খাব নালাগে, কাজিয়াৰ কাৰণ নলবাৰীৰ পৰা হাজোলৈ অহা বেয়া ৰাস্তাটো। প্ৰিয় দৰ্শক, আচলতে হৈছিল কি আহকচোন আমি শুনো বৰহাৰণী বিষয়াৰ মুখেৰে। হাজোলৈ অহা ৰাস্তাটো ইমান বেছি বেয়া হৈছে বুলি, আৰু মই অকণমান আগতে কৈছিলোঁ যে মোৰ অকণমান শাৰীৰিক অসুস্থতা কেইদিনমান আগতে আপোনালোকে গম পাইছিলেই, গতিকে মই জোৰে গাড়ী চলাই আহিব পৰা নাই, জাৰ্কিং হ'ব, এওঁৰ লগত কাজিয়াই লাগিলে আধা। প্ৰিয় দৰ্শক, আপোনালোকে শুনিলে বৰষাৰণী বিষয়াৰ মুখেৰে। এয়া বৰষা আৰু ভাস্কৰৰ মাজৰ যি ধেমেলীয়া কাজিয়া, এই ধেমেলীয়া কাজিয়াৰ কথা প্ৰকাশ কৰিলে বৰষাৰণী বিষয়া ৰাইজৰ আগত। প্ৰিয় দৰ্শক, আজিৰ ভিডিঅ'টো যদি চাই ভাল লাগিলে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰিব আৰু ভিডিঅ'টো অকণমান আপোনালোকৰ বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব। প্ৰিয় দৰ্শক, আকৌ এটা নতুন ভিডিঅ'তে আপোনালোকক আকৌ এবাৰ লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানেই।